নমস্কাৰ, যিহেতু এডমিশ্যনৰ বতৰ গতিকে আপোনালোকক মই এইকেইদিন জনাই আছোঁ প্ৰতিখন কলেজৰ এডমিশ্যনৰ বিষয়ে, লাষ্ট ডেট কেতিয়া, কেনেকৈ আবেদন কৰিব লাগিব। আজি আপোনালোক জনাম কে হেণ্ডিক গভৰ্ণমেণ্ট সংস্কৃত কলেজৰ বিষয়ে। ইয়াতে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰ্টছ পঢ়িব পাৰিব, TDC ফাৰ্ষ্ট ছেমিষ্টাৰ, BA সংস্কৃত পঢ়িব পাৰিব, য়োগা ডিপ্ল'মা কৰিব পাৰিব, য়োগা PG ডিপ্ল'মা কৰিব পাৰিব। HS ফাৰ্ষ্ট ইয়াৰ আৰ্টছ আৰু TDC ফাৰ্ষ্ট ছেমিষ্টাৰৰ লাষ্ট ডেট অফ ছাবমিশ্যন অফ ফৰ্মছ ফৰ এডমিশ্যন 31/8/2021। ডেট অফ এডমিশ্যন যদি আপুনি চাবলৈ যায়, দুয়োটাতে আবেদন প্ৰক্ৰিয়া 16/8/2021ৰ পৰা 31/8/2021লৈকে। আৰু HS ফাৰ্ষ্ট ইয়াৰৰ বাবে জানেই, HSLC পাছ কৰিব লাগিব অৰ প্ৰৱেশিকা এক্সামিনেশ্যন ফ্ৰম আসাম সংস্কৃত বোৰ্ড। TDC ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব অৰ শাস্ত্ৰী ফ্ৰম আসাম সংস্কৃত বোৰ্ড। আবেদনৰ বাবে আপোনালোকে এটাষ্টেড ফটোগ্ৰাফ, এডমিট কাৰ্ড, মাৰ্কশ্বীট, পাছ চাৰ্টিফিকেট, ৰেজিষ্ট্ৰেশ্যন কাৰ্ড অফ লাষ্ট এক্সামিনেশ্যন, অৰিজিনেল ডকুমেণ্টছ মাষ্ট বি, আপোনালোকক পিছত অৰিজিনেল ডকুমেণ্টছখিনি চোৱা হ'ব। দিয়াৰ আৰ প্ৰভিজন অফ গভৰ্ণমেণ্ট ষ্টাইপেণ্ড স্কলাৰশ্বিপ ফৰ দ্য ষ্টুডেণ্টছ এডমিটেড ইন দ্য কলেজ। তেওঁলোকে জনাইছে স্কলাৰশ্বিপ বা ষ্টাইপেণ্ডৰ ব্যৱস্থা আছে। দিয়াৰ আৰ প্ৰভিজন অফ হোষ্টেল ফৰ বয়জ এণ্ড গাৰ্লছ, নো ছিট ৰেণ্ট আৰ ৰিকুৱাৰ্ড ফৰ হোষ্টেল এলটমেণ্ট, অনলি মেছ ডিউচ ইজ টু বি পেইড মান্থলি। বয়জ আৰু গাৰ্লছ হোষ্টেলৰ ব্যৱস্থা আছে, কোনো ধৰণৰ এডমিশ্যন মানে ফিজ নালাগে, কেৱল মান্থলি যিটো মেছ ডিউচ, সেই মেছ ডিউচটো দিলেই হ'ব। য়োগা ডিপ্ল'মা কৰিব পাৰিব আপোনালোকে, য়োগা PG ডিপ্ল'মা কৰিব পাৰিব, দুয়োটাৰে লাষ্ট ডেট অফ এডমিশ্যন 31/8/2021। য়োগা ডিপ্ল'মাৰ বাবে HS পাছ কৰা হ'ব লাগিব, নাইবা যি মধ্যমা এক্সামিনেশ্যন পাছ ফ্ৰম আসাম সংস্কৃত বোৰ্ড, নাইবা এনি আদাৰ কোৰ্চ ৰেকগনাইজড কাউন্সিল বোৰ্ড বা ইউনিভাৰ্চিটি। য়োগা PG ডিপ্ল'মাটো কৰিবলৈ হ'লে BA, BSc, BCom পাছ কৰা হ'ব লাগিব। এনি ট্ৰেইনিং টেকেন ফৰ য়োগা কোৰ্চ আৰ্লিয়াৰ উইল বি প্ৰিফাৰ্ড। গতিকে আপোনালোকে আবেদন কৰিব, 16 তাৰিখৰ পৰা অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব ৰাতিপুৱা 10:30 বজাৰ পৰা। দ্য এপ্লিকেশ্যন মাষ্ট বি একম্পাইণ্ড উইথ 2 পাছপোৰ্ট ছাইজ এটাষ্টেড ফটোগ্ৰাফ, ফটো কপি অফ এডমিট কাৰ্ড, মাৰ্কশ্বীট, পাছ চাৰ্টিফিকেট এণ্ড ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপোনালোকে দিব লাগিব। দিয়াৰ প্ৰভিজন অফ গাৰ্লছ হোষ্টেল গোটেইখিনি কৈছে। আৰু আপোনালোকে যোগাযোগ কৰক এই মোবাইল নাম্বাৰটোত, যোগাযোগ কৰক আপোনালোকে সবিশেষ তথ্যৰ বাবে 9954333499, প্ৰিন্সিপাল ছাৰৰ নাম্বাৰ। গতিকে আপোনালোকে সোনকালে যোগাযোগ কৰি ছাৰৰ লগত কথাটো পাতি লওক আৰু আপোনালোকে এডমিশ্যনৰ বাবে আৰম্ভ আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰক। ধন্যবাদ।